হেল্ল' এভৰিৱান, কিমাননো আৰু তেল মছলা খাই থাকিম নহয় জানো। কেতিয়াবা অকণমান বইল খাবলৈও মন যায়। আৰু আজি মই আপোনালোকলৈ লৈ আহিছোঁ জাতিলাও বইল তৰকাৰী এটা ৰেচিপি। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। জাতিলাও বইল তৰকাৰীখন বনাবৰ কাৰণে এয়া মই এফাল জাতিলাও কাটি লৈছোঁ আৰু চব বহুত বেছি ডাঙৰ ডাঙৰকৈ লোৱা নাই। আৰু লগতে লৈছোঁ এটা আলু অকণমান ডাঙৰকৈ কাটি লৈছোঁ আৰু লৈছোঁ কেইটামান মচুৰ দাইল বেছি দিব নালাগে, অকণমান দিলেই হ'ব। আৰু এইখিনি এতিয়া মই এটা কুকাৰত দি লৈছোঁ। পানী বহুত বেছি দিব নালাগে, অলপ দিলেই হ'ব। আৰু লগতে দিছোঁ জোখমতে নিমখ। আৰু মই এটা বিলাহীও দি দিছোঁ, বিলাহী দিলে খাবলৈ ভাল লাগিব। এতিয়া এইখিনি কুকাৰত মই 2টা বা 3টা চিটি দি ল'ম। আৰু এয়া চাওক, কুকাৰটো খুলি মই আপোনালোকক দেখাইছোঁ, খুব ধুনীয়াকৈ সিজি গৈছে। মচুৰ দাইলটো দিলে অকণমান ডাঠ হয়, নহ'লে পনীয়া হৈ থাকিব যে, সেইকাৰণে দি দিছোঁ, ভাল লাগে তেতিয়া। আৰু এইফালে মই এটা কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীটো গৰম হ'লত ইয়াতে দি দিছোঁ বইল কৰি লোৱা জাতিলাও আৰু আলুখিনি অকণমান ভাঙি দিছোঁ, ভাঙি দিলে অলপ ডাঠ হৈ আহিব। আৰু চাওকচোন জাতিলাও কিমান ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই গোটেইখিনি দি ল'ম, অলপ ভাঙি দিছোঁ। এতিয়া গোটেইখিনি দিয়াৰ আগতে মই অকণমান হালধি দি দিছোঁ, নহ'লে বগা বগা হৈ থাকিলে ভাল নালাগিব। আৰু হালধি দি এতিয়া অকণমান লৰাই বাকী জাতিলাও আৰু আলুখিনিও মই দি দিম। সদায় একেভাগে খোৱাতকৈ অকণমান বেলেগ বেলেগকৈও কেতিয়াবা খাব লাগে নহয় জানো, তেতিয়া ভাল লাগে। আৰু আজি মই বনাইছিলোঁ বইল জাতিলাও, খাবলৈ সঁচাকৈ বহুত ভাল হৈছিলে, সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। যিসকলে বইল খাই ভাল পায় তেওঁলোকেও এবাৰ বনাই খাই চাব পাৰিব, বহুত ভাল লাগে। আৰু এয়া চাওক, অলপ উতল আহোঁতেই মই এতিয়া ইয়াতে দিছোঁ অকণমান আদা নহৰু খুন্দি লোৱা, আৰু লগতে দিছোঁ 2টা কেঁচা জলকীয়া ফালিও দি দিছোঁ। যদি অকণমান বেছি জ্বলা হ'লে ভাল পায় তেতিয়া আৰু অকণমান দি ল'ব পাৰে জলকীয়া। আৰু আদা নহৰু দি দিছোঁ যে, গোন্ধটো বহুত ভাল লাগে। এতিয়া এইখিনি মই অকণমান ঢাকোনখন লগাই দিম আৰু অকণমান পানীটো শুকাই অহালৈকে অলপ ডাঠ হ'লে ভাল লাগিব। বেছি নালাগে, 2 মিনিটমান ৰাখিলেই হ'ব। আপোনালোকে বাৰু খাইছে নাই জাতিলাও বইল তৰকাৰী? যদি নাই খোৱা এনেকৈ এবাৰ বনাই খাই চাবচোন। আৰু এয়া চাওক, মোৰ প্ৰায় ৰেডি হৈছে। এতিয়া মই একেবাৰে শেষত দি দিলোঁ অকণমান ধনিয়া দিলে খাবলৈ খুব ভাল লাগে। আৰু এয়া মোৰ জাতিলাও বইল তৰকাৰী ৰেডি হৈয়ে গ'ল। যিসকলে খোৱা নাই এনেকৈ এবাৰ বনাই খাই চাব দেই, আৰু কেনেকুৱা পালে মোক কিন্তু কমেণ্ট কৰি জনাব। আৰু এতিয়া এইখিনি গৰমে গৰমে খাবলৈ বেছি ভাল লাগে। আপোনালোকে গৰমে গৰমে খাই চাব, খুব ভাল পাব। আৰু এয়া চাওক, মোৰ বইল জাতিলাও তৰকাৰী ৰেডি হৈ গ'ল। কেনেকুৱা পালে জনাব আজিৰ ৰেচিপিটো। যদি ভাল পালে তেন্তে প্লিজ এটা লাইক কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিব লগা ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। তেন্তে আজিলৈ বাই।